অৱস্থাখনটো অদ্ভুত বুলি সবেই কৈছে। অসমৰ কোনো এটা এখন ঠাই নাই য'ৰ পৰা নেকি ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ হোৱা নাই। সকলোৱে ইমান বেয়া পোৱা যে বিজেপি মানুহকেইটাৰ বাহিৰে সকলোৱে বেয়া পাইছে, আৰু আমাৰ আচৰিত ধৰণে আছোৱে ভাল পাইছে। তাৰ বাহিৰে কিন্তু বিভিন্ন অঞ্চল বিভিন্ন সংগঠনৰ পৰা তুমুল প্ৰতিবাদ হৈছে। বিভিন্ন জনগোষ্ঠীয়ে কৈছে তেওঁলোকৰ অস্তিত্ব লোপ কৰা হৈছে। অনুসূচিত জাতি জনজাতিয়ে কৈছে আমাৰ সমষ্টিবোৰ বিলোপ কৰিবলৈ বিচৰা হৈছে। এইবোৰ এটা ভয়ংকৰ অভিযোগ, এইবোৰ অতি সামান্য কথা নহয়। আৰু মই ভাবোঁ যে এই কামটো হৈছে চৰকাৰৰ প্ৰৰোচনা, কাৰণ খচৰাখন ওলোৱাৰ লগে লগেই মুখ্যমন্ত্ৰীয়ে বয়ান দিবলৈ আৰম্ভ কৰিলে। তাৰমানে খচৰাখনৰ ৰেহ ৰূপ সম্পৰ্কে সন্দেহ হয়, তেওঁ আগতীয়াকৈ গম পাইছিল বা হয়তো তেওঁৰ প্ৰভাৱ খুতুৱাবও পাৰে। যিহেতু ইলেকশ্যন কমিশ্যনৰ নিৰ্বাচন আয়োগৰ এই ধৰণৰ কাম কৰাৰ অভিজ্ঞতা নাই, যিটো ডিলিমিটেশ্যন কমিশ্যনৰ আছে, সমষ্টি পুনৰ নিৰ্ধাৰণ এটা আয়োগ আছে, তাৰ অভিজ্ঞতা আছে, তাৰ এটা দক্ষতা আছে, বিভিন্ন বহু যুগ ধৰি কাম কৰি অহাৰ কাৰণে সেই অভিজ্ঞতা সেই দক্ষতা তেওঁলোকৰ হৈছে, আৰু বিভিন্ন সমষ্টিৰ জনগোষ্ঠীৰ ৰেহ ৰূপ কি, তাৰ ৰাইজৰ ভাৱধাৰা কেনেকুৱা, ধৰণ কেনেকুৱা, চিন্তা কেনেকুৱা, সেই ঠাইখনৰ যিটো ঐতিহ্য, তাৰ যিটো পৰম্পৰা, তাৰ গুৰুত্ব কিমান, এইবোৰ তেওঁলোকে অনুভৱ কৰে। আৰু সমষ্টি পুনৰ নিৰ্ধাৰণ কৰোঁতে যান্ত্ৰিকভাৱে অটুকুৰা আনিবাটো যোৰা দি তেওঁলোকে কাম সমাপন নকৰে। এই কামটো ইলেকশ্যন আয়োগে কৰিছে বুলি মোৰ ধাৰণা, এইকাৰণে যে তেওঁলোকৰ তেনেকুৱা দক্ষতা অভিজ্ঞতা তেনেকুৱা সচেতনতা নাই। গতিকে এইফালৰ পৰা অত্যন্ত এইটো মই ভাবোঁ যে অতি গৰ্ভিত কাম হৈছে, অতি অবৈধ কাম হৈছে। আৰু মই ভাবোঁ যে খচৰাখন আমি এক বাক্যে গৰিহণা দিব লাগে আৰু এইখন বাতিল হ'ব লাগে। ইতিমধ্যে আছে এটা কথা কৈছে যে 2001 চনটো তেখেতলোকে মানি লৈছে বিক্ৰীবৰ্ষ, 2001 চনৰ লোককেলৰ মতে যিহেতু হৈছে 2001 চনটো আছোৱে ইতিমধ্যে মানি লৈছে, কিন্তু পৰৱৰ্তী পৰ্যায়ত তেখেতলোকে 1991 হোৱাটো বিচাৰে। মানুহৰ মাজত বিভ্ৰান্তি হৈছে যে আচলতে আছোৱে বিচাৰিছে কি 2001 চনটো যদি মানি লয় আকৌ পৰৱৰ্তী সময়ত 91 চন পিছত তেওঁলোকে 1951 তেওঁলোকৰ কথাৰ কি মূল্য আছে? তেওঁলোকে এটা বিশেষ ধৰণৰ চিন্তাধাৰাৰ বশৱৰ্তী হৈ কাম কৰি আছে, ৰাইজৰ মংগল অমংগলৰ প্ৰতি, ভাল বেয়াৰ প্ৰতি তেওঁলোকৰ কোনো চিন্তা চেতনা নাই। মই ভাবোঁ যে আছাম ন্যস্ত স্বাৰ্থৰ আছাম মানে ন্যস্ত স্বাৰ্থৰ মানে অনুকূলে তেওঁলোকৰ এই মতখন কৰি আছে, আৰু ইয়াৰ ফলত তেওঁলোক সমগ্ৰ ৰাজ্যখনৰ ৰাইজৰ ৰোষৰ বলি হৈছে। আৰু মই ভাবোঁ যে ছাত্ৰ সন্থা যদি ৰাইজৰ প্ৰতি তেওঁলোকৰ সামান্য দায়বদ্ধতা থাকে তেওঁলোকে ইয়াৰ পৰা শিক্ষা ল'ব। ৰাইজে মই ভাবোঁ যে ইয়াৰ বিৰুদ্ধে আন্দোলন কৰিব লাগে, মোৰ ধাৰণা। চবেই বেয়া পোৱা, চবেই অনুচিত বুলি ভবা এই ধৰণৰ খচৰা কি কাৰণে গৃহীত হ'ব,